Hello everyone, welcome to my YouTube channel. আজি মই বনাবলৈ লৈছো গাহৰি। এইফালে সকলোবিলাক বস্তু ইতিমধ্যে মই ৰেডি কৰি লৈছো। এয়া পিয়াজ কাটি ললো, নহৰু আদা পেষ্ট, তেজপাত, জলকীয়া, এইটো মান ধনিয়া আৰু আলু। আহক বনাও। জুই জ্বলাই লোৱা হৈ গ'ল। এতিয়া ইয়াত কেৰাহী পাতি দিম। কেৰাহী গৰম হৈ গ'ল। ইয়াত মই এতিয়া গাহৰি মাংস দি দিম। ইয়াত মই একো তেল দিয়া নাই, কাৰণ গাহৰিৰ পৰা নিজে নিজে তেল ওলাব। সেইকাৰণে তেল ব্যৱহাৰ কৰাই নাই, বেলেগ তেল। এতিয়া এনেকৈ অলপ সময় থাকিবলৈ দিম। মাংসখিনি এনেকৈ অলপ লৰাই দিলোঁ, যাতে লাগি নধৰে। এনেকৈ অলপ সময় হৈ যোৱাৰ পিছত দেখিছে আপোনালোকে তেল অলপ অলপকৈ ওলাব ধৰিছে। আৰু এনেকৈ অলপ সময় থাকিব দিওঁ। চাওক, মাংসৰ পৰা তেল ওলাইছে আৰু। গতিকে এতিয়া ইয়াত পিঁয়াজ, নহৰু আদা পিছা, তাৰ পৰা শুকান জলকীয়া আৰু তেজপাত দি দিম। লগতে নিমখ হালধিও দি দিম। এয়া পিঁয়াজ দি দিলোঁ, লগত তেজপাত, তাৰ পৰা শুকান জলকীয়া দি দিলোঁ। এইখিনি অলপ সময় সিজাই লৈ নহৰু আদা দিম আৰু। এনেকৈ অলপ সময় পিঁয়াজখিনি ভালকৈ সিজাই ল'লোঁ। এতিয়া মই নহৰু আদা পিছা দি দিম। তাৰপৰা আৰু অলপ সময় এনেকৈ সিজাই ল'ম। যেতিয়া ভালকৈ গোন্ধ ওলাব, তেতিয়া নিমখ হালধি দি দিম। এতিয়া মই নিমখ দি দিলোঁ। নিমখ সোৱাদ অনুযায়ী দিব। নিমখৰ লগত হালধিও দি দিলোঁ। হালধি নিমখ দুয়োটা নিজৰ সোৱাদ অনুযায়ী দিব, নহ'লে খাব নোৱাৰিব। পিঁয়াজ নহৰু আদা দি ভালকৈ ভাজা হৈ গ'ল। গতিকে আলু দি দিওঁ। ইতিমধ্যে মাংসৰ পৰা এটা ভাল গোন্ধ আহিবলৈ ধৰিছে।
গাহৰি ৰেডি হৈ গৈছে এতিয়া নমাই থৈ দিম ভাতৰ লগত খাম আৰু A few moments later. এয়া গাহৰি দাইল চব সাজু হৈ গৈছে খাবলৈ গতিকে লগত আছে অমৰা আচাৰ এতিয়া খাবলৈ লৈছোঁ আৰু